মানে পঢ়া শুনা কৰিলোঁ, ধৰক চাকৰি বাকৰি এপ্লাইও কৰিলোঁ, তাৰপিছত চাকৰি তেনেকুৱা নহ'ল। গতিকে নিবনুৱা হিচাপে চৰকাৰী চাকৰি আশাত থাকিলে নহ'ব বুলি ঘৰখন পোহপাল দিবলৈ কিবা এটাটো কৰি খাব লাগিব, সেয়ে মনলৈ আহিলে এখন সৰুকৈ নাৰ্চাৰী ব্যৱসায় এটা কৰোঁ। সেই কুঠৰিতে মই এখন সৰুকৈ নাৰ্চাৰী ব্যৱসায় কৰিবৰ কাৰণে নাৰ্চাৰীখন খুলিছোঁ। যিসকল নিবনুৱা ল'ৰা ছোৱালী আছে, শিক্ষিত, তেওঁলোকো এইদৰে আগবাঢ়ি আহক, কৃষিকৰ্মৰ লগত জড়িত হওক, সমাজৰ উন্নতি হওক,